নমস্কাৰ বন্ধুসকল, স্বাগতম জনালোঁ চিম্পলি আছামিজলৈ। আজি মই ডিব্ৰুগড়ত আছোঁ আৰু মোৰ ঘৰত আজি কোনো নাই, মই অকলে আছোঁ। গতিকে ভাত বনাবলৈ অকণো মন যোৱা নাই, ভাবিছোঁ আজি বাহিৰত গৈ খাওঁগৈ। ব'লক মোৰ লগতে ক'ত কেনেকৈ কি খাবলৈ পাওঁ আজি চাওঁ, আৰু মই আজি ডিনাৰটো কেনেকৈ কৰোঁ আপোনালোকক দেখুৱাম। ব'লক ৰেষ্টুৰেণ্ট এখন দেখিছোঁ, ট্ৰেডিশ্যনেল ডিছ পাম যেন লাগিছে, চাওঁগৈ ভিতৰত। এতিয়া দেখিছে চাগে মোৰ পিছফালৰ ঘড়ীটো, ৰাতিৰ 10:45 বাজিছে। একচুৱেলি এখন মই এতিয়া আছোঁ ভাপত দিয়া, এখন নতুন ৰেষ্টুৰাঁ ডিব্ৰুগড়ত খুলিছে। এই ৰেষ্টুৰেণ্টখনৰ অ'নাৰ মোৰ লগত উপস্থিত আছে এতিয়া, তেওঁৰ লগত এবাৰ কথা পাতোঁ আহক। হাই, আপোনাৰ নামটো ক'ব প্ৰথম। মোৰ নাম জ্যোৎস্না দেৱী। আপোনালোকে কি বুলি আৰম্ভ কৰিছিলে, মানে এখন কেনেকৈ মনলৈ আহিলে? একচুৱেলি আগতেতো আমি মানে চবে চাকৰিয়ে কৰি আছিলোঁ। অ'কে, আপুনি আগতে চাকৰি কৰিছিলে মানে ন? অ'কে, মই এগৰাকী বিফাৰ্মা গ্ৰেজুৱেট হয়, মই আসাম ডাউনটাউন ইউনিভাৰ্চিটিৰ পৰা পাছ আউট হয়। তাৰপিছত মই 2.5 বছৰ চাকৰি কৰিলোঁ, তাৰপৰা মানে কি সৰু পাই ফুডি আছিলোঁ আৰু আমাৰ ঘৰৰ মানুহবোৰ মানে চবে খাই ভাল পায়, বনায়ো ভাল পায়। আচ্ছা, বনায় ভাল পায়। হয়, সো সেইকাৰণে মানে সেই বনোৱাৰ অলপ মানে আইডিয়াজ মই মানে ঘৰৰ পৰা মাহঁতৰ পৰা পালোঁ। অ'কে, প্লাছ মোৰ বয়গৰাকীৰ পৰাও মই বহুতখিনি শিকিলোঁ। তো তেনেকে মানে ভাবিলোঁ যে কিমান আৰু চাকৰি কৰিম, এণ্টাৰপ্ৰেনৰ হবলৈ সৰু পাই অলপ ইচ্ছা আছিলে। সো এইটো এটা স্কোপ ভাবিলোঁ যে নাই, ফুড ইণ্ডাষ্ট্ৰিটো ভাল এটা স্কোপ হয়, সো মই মানে সেইকাৰণে নিজেই কিবা এটা কৰিম বুলি আগবাঢ়িলোঁ আৰু। আৰু এইখনৰ নামটো ভাপত দিয়া, নামটো বিৰাতে ভাল লাগিছে। ভাপত দিয়া নামটো মানে কেনেকৈ কি বুলি ভাবি পেলাই ভাপত দিয়া নামটো দিলে আপুনি? আচলতে মানে আমাৰ অসমীয়াবিলাকে কিবা এটা আৰম্ভ কৰাৰ আগতে জ্যোতিষীক খুব চোৱায়। আচ্ছা, ময়ো মানে সেই জ্যোতিষী এজনৰ ওচৰত যাওঁতে তেওঁ মোক মানে ভয় আখৰে নাম দিব ক'লে। ভয় আখৰে হয়, ভাবোঁতে ভাবোঁতে মানে আমাৰ মায়ে, মই ভাবিছো ভয় আখৰ কি হ'ব কি হ'ব, তাৰপৰা মায়ে হঠাতে ক'লে ভাপত দিয়াটোৱে দি দিয়া। আমি এই দুৰ্গা পূজা মহালে মানে 17 তাৰিখৰ পৰা আমি ওপেন কৰিছো। আৰু মই শুনিছিলো তোমালোক নৰ্থ ইষ্ট ফেষ্টিভেলতো গৈ পেলাই, মানে দিল্লীত গৈ পেলাই ইয়াৰ এখন বিপণী লগাইছিলা, তাৰ বিষয়ে কিবা এক্সপিৰিয়েঞ্চটোৰ বিষয়ে অলপ জনাবা নেকি? হয়, আমি একচুৱেলি মানে গম মানে মই মোৰ ভণ্টি একচুৱেলি দিল্লীত থাকে, তো তাই মানে প্ৰায় কৈ থাকে যে বা তই আহিবি ইয়াতে নৰ্থ ইষ্ট ফেষ্টিভেল হয়, আমি ইয়াতে ষ্টল দিম বুলি। তো যেতিয়া মই এখন খুলিলোঁ, তো তাই ক'লে যে তই ভাল প্লেটফৰ্ম পাবি নেশ্যনেল হেৰি মানে লেভেলত শ্ব'কেছ কৰিবলৈ। সো আমি টেণ্ডাৰ মাৰিলোঁ আৰু লাকিলি মানে পালোঁ আমি ষ্টল এখন। তো আমি গৈ পেলাই ষ্টল দিলোগৈ তাত, তাত গৈ পেলাই বহুত ভাল লাগিলে। আমাৰ অসমৰ বহুত মানুহ দিল্লীত আছে আৰু যোনে মানে আমাৰ খানা খাই বিৰাট ভাল পালে মানে তেওঁলোকে। ইয়াত কিবা এটা চিক্ৰেট ৰেচিপি আছে, গতিকে চিক্ৰেট ৰেচিপিটোৰ বিষয়ে বাৰু সুধিব মই নিবিচাৰোঁ। এইটো মানে কি সঁচাকৈ চিক্ৰেট কিবা ৰেচিপি আছে নেকি তেনেকৈ? চিক্ৰেট ৰেচিপি নাই বুলিও নকওঁ, আছে। সো সেইটো বৰ্তমান আৰু আমি চিক্ৰেটেই ৰাখিম। এইখনটো একচুৱেলি নামটো শুনিলে যেনেকুৱা লাগে এখন এখন এথনিক ৰেষ্টুৰেণ্ট হয়, গতিকে ইয়াত মানে কি কি মেনুখন কি কি হ'ব ইয়াৰ মেইনলি? আমাৰ মেইনলি হয় আমাৰ টোপোলা ভাত, হয় যিটো আমি খামতিলাহী চাউল ইউজ কৰো, সেইটো আমি নামচাই পা আনোগে চাউলটো। অসমৰ নহয়, এইটো নামচাই পা আনো খামতিলাহী। তাৰপিছত আমি সেই চাউলটো আপোনাৰ ভাপত বনাওঁ, হয় ভাপত ষ্টিমড হয় সেইটো বস্তুটো, মানে বইল্ড নহয় চাউলটো, ষ্টিমড হয়। আৰু সেই চাউলটো আমি ৰেপ কৰো আপোনাৰ টোপোলা বনাওঁ কৌপাত, সেয়াও আমি নামচাই পাই আনা হয়। তিনিচুকীয়াটো কিছুমান মাৰ্কেটত এভেইলেবল আছে। তাৰপিছত আপোনাৰ বইল আইটেমছ আছে, আমাৰ চিকেন বইল আছে, লাইপাত দি বইল হয়, আপোনাৰ বেম্বু শ্বুট দি বইল হয়, তিল দিয়া চিকেন আছে, কাৰী হ'ব, আমাৰ ডাক আইটেমছ আছে আছামিজ ষ্টাইলত, আমি যিটো সকলোৱে ঘৰত বনায় এথনিক ষ্টাইল আমাৰ অসমীয়াৰ, সেইটো ষ্টাইলত আমি বনাওঁ। আপুনি আপোনাৰ মটন আছে, সেই সকলোবোৰ আইটেম মানে নৰ্মেল যি কোনোবা এখন ৰেষ্টুৰেণ্ট গ'লে আমি যিবিলাক খাবলৈ পাওঁ, সেইখিনি যিখিনি খানা আছে তাতকৈ মানে বহুতেই বেলেগ হ'ব ইয়াত চাগে খানাখিনি। হয় হয়, কমপ্লিটলি বেলেগ, আৰু প্লাছ মানে টেষ্টটো আপোনালোকে বেলেগ পাব ইয়াত। অ'কে, আৰু বাকী মই মেনুখন চাইছিলোঁ অলৰেডি, মেনুখনৰ দামবিলাকো আপোনালোকে বহুত বেছি ৰখা নাই,
গতিকে এনেকে ভাবিছেনে কি অলপ কাষ্টমাৰ বাঢ়ি গ'লে বঢ়াই দিম বুলি ভাবিছে নি কেনেবাকে? সেনেকুৱা একো মাৰ্কেটিং ষ্ট্ৰেটেজি নহয় এইটো, বাট ষ্টিল ট্ৰাই কৰিম যাতে মানে কাষ্টমাৰক আমি ছেটিছফাই কৰিব পাৰোঁ, আমাৰ মেইন উদ্দেশ্য সেইটোৱে। অ'কে, ঠিক আছে বাৰু, এয়া আছিল ভাপত দিয়া। গতিকে এবাৰ ইয়াৰ যিখিনি খানা আছে কিবা যদি মোক খোৱাব বিচাৰে মই এবাৰ ৰিকুৱেষ্ট কৰিম যদি খানাটো দিয়ে। বাৰু মই পইচা দিম বাৰু, চিন্তা কৰিব নালাগে, এবাৰ খাই পেলাই চাই লওঁ কেনেকুৱা লাগে খাই বল। এইটো আমাৰ টোপোলা ভাত, এইটো দালি আমাৰ অসমীয়া ষ্টাইল, মই আজি আপোনাৰ ওলকবি দি পেলাই দালি বনাইছোঁ। এইটো আমাৰ মাটি দালি খাৰ দিয়া, এইখন আমাৰ চব্জি মিক্স ভেজ, এখন এইটো আলু পিটিকা, এইটো আপোনাৰ হাঁহ মাংস, এইটো আপোনাৰ চিকেন বইল উইথ বেম্বু শ্বুট, আৰু এইটো আমাৰ চিকেন ষ্টিক। চ' থালিখন দিলে এতিয়া এবাৰ খাই চাওঁ কেনেকুৱা লাগে। এইটো হৈ গ'ল আপোনাৰ টোপোলা ভাত, টোপোলা ভাতটো এবাৰ খুলি চাই লওঁ। খামটি লাহি চাউল বুলি কৈছিলে, এইটো হৈ গ'ল আপোনালোকৰ টোপোলা ভাত। চ' হাঁহ মাংসটো দি পেলাই এবাৰ টেষ্ট কৰি চাওঁ, পাতখন নকৰাই লওঁ। চক এবাৰ খাওঁ হওক, সঁচাকৈ বিৰাট ভাল লাগিছে খাই পেলাই। ইয়াৰ যিটো চাউলটো, চাউলটো টেষ্ট আমাৰ নৰ্মেল যেনেকৈ ঘৰত খাওঁ সেইটো টেষ্টৰ নিচিনা নহয়, অলপ বেলেগ ধৰণৰ, অলপ আঠা টাইপৰ আছে, অলপ টেষ্টটো অলপ বেলেগ ধৰণৰ। মাংসটো ভাল লাগিছে, খৰিকাত দিয়া চিকেন, খৰিকাত দিয়া চিকেনটো এবাৰ খাই চাওঁ। এইটোৰ টেষ্টটো মই খৰিকাত দিয়া চিকেন বহুত জেগাত খাইছোঁ, ইয়াৰ টেষ্টটো অলপ বেলেগ লাগিছে। চিকেনটো খাই চাওঁ ৰ'ব, বইল চিকেনটো বেলেগ ধৰণৰ লাগিছে অলপ, এনেই বইল চিকেন বেলেগ জেগাত খাইছোঁ যদিও চিকেন ৰেচিপিটো চাগে ইয়াতে সোমাই আছে নেকি, ইয়াতে ভাল লাগিছে। আৰু আজিকালি জানেই মানুহৰ কিমান বেমাৰ আজাৰ হৈ আছে, গতিকে বইল বস্তু খালে আপোনালোকৰ ভাল লাগিব। যদি কেতিয়াবা আপোনালোকৰ কিবা নৰ্মেল যিখিনি মচলা দিয়া বস্তু খাবলৈ মন নাযায় তেতিয়া ইয়ালৈ আহিব, বইল চিকেনটো এবাৰ খাই চাব, বিৰাট টেষ্ট হৈছে এইটো। এয়া ঘৰ আহি পালোহি, ক'ত কেনেকৈ খাম বুলি ওলাই যাওঁতে এটা ঘৰুৱা খানাই খালোগৈ ঘৰৰ বাহিৰতে, বিৰাট ভাল লাগিলে ভাপত দিয়া। আপোনালোকে নিজৰ চইচ মতে পৰ্ক, চিকেন, মাটন, ডাক সকলো ধৰণৰ খানা আছে তাত, গৈ পেলাই আপোনালোকে খাব পাৰে ঘৰুৱা ষ্টাইলত বনোৱা। আৰু বাকী তেওঁলোকৰ হোম ডেলিভাৰীও দিয়ে, ফেচবুকৰ পেজ এটা আছে, মই সেই পেজৰ লিংকটো ডেছক্ৰিপশ্যনত শ্বেয়াৰ কৰি দিম, তাত গৈ আপোনালোকে ফোন নাম্বাৰ আৰু মেনুবিলাক পাই যাব। খানাটো খানাই, খানাটো ভাল লাগিছে, তাৰ বাহিৰেও এটা বস্তু ভাল লাগিলে, এগৰাকী লেডিয়ে এনেকৈ এণ্টাৰপ্ৰেনৰ হিচাপে কাম কৰি আছে, সঁচাকৈ মানে প্ৰশংসনীয়। আৰু তেওঁলোক নৰ্থ ইষ্ট ফেষ্টিভেলো গৈছিলে, দিল্লীত যিটো নৰ্থ ইষ্ট ফেষ্টিভেল হয়, গতিকে তাৰে কিছুমান ফটো মোলৈ শ্বেয়াৰ কৰিছিলে, মোৰ লগত শ্বেয়াৰ কৰিছিলে, গতিকে সেই ফটোখিনি মই ভিডিঅ'টোৰ শেষত দি দিম। চ' আজিলৈ আহিছোঁ, মোৰ ভিডিঅ'টো যদি চাই ভাল পায় লাইক কৰিব, মোৰ চেনেলটো পাৰিলে ছাবস্ক্ৰাইব কৰিব, আৰু একো নাই, জয় আই অসম।